নমস্কাৰ চদাশাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ইতিমধ্যে আপোনালোকে গম পায় বাইছ নৱেম্বৰ তাৰিখৰ পৰা দহ ডিচেম্বৰ তাৰিখলৈকে শিক্ষকসকলৰ এটা অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ ব্যৱস্থা চলি আছে এইচ আৰ এম এছ নামৰ যিটো ৱেবছাই ৱেব পৰ্টেল তাতে আৰু ইয়াক মানে ইয়াৰ ব্যৱস্থাটো হৈছে টিচাৰ ট্ৰেন্সফাৰ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত কৰা হ'ব লগতে পেঞ্চন বা আন আন ক কথাবিলাক ইয়াৰ জৰিয়তে কি কৰে প্ৰণালীবদ্ধতিয়া আমি প্ৰফাইল আপডেট কৰোঁ কমপ্লিট কৰিবৰ কাৰণে গৈ থাকো আমাৰ যিটো পাৰ্চেণ্ট পাৰ্চেণ্টটো বাঢ়ি ইয়াৰ আগত বাকী যিকোনো নিষ্ঠা ট্ৰেইনিঙে হওঁক বা আন আন কথাবিলাক যেতিয়া কৰা যায় যিমানে ষ্টেপ বাই ষ্টেপ কৰি যোৱা যায় পাৰ্চেণ্টটো সিমানে বাঢ়ি যোৱা যায় শূন্য এক তিনি দহ পোন্ধৰ বিশ এনেকৈ কিন্তু এই এইড আৰ এম এছ এইডছ আৰ এম এছৰ যিটো পৰ্টেল এট পাৰ্চেণ্টটো বাঢ়ি নাযায় আপুনি যেতিয়া গোটেইখিনি কাম কৰা হ'ব কৰা হোৱাৰ পিছত যেতিয়া আপুনি এই ডকুমেণ্টছবিলাক আপোন দিব তাৰপিছতো আপোনাৰ কি দেখুৱাই শূন্যই দেখুৱাই থাকে এই সমস্যাটো কিহৰ কাৰণে হৈছে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম আচলতে ইয়াক ইয়াৰ তেনেকুৱা ভয় কৰিবলগীয়া তেনেকুৱা কোনো কথা নাই এই পৰ্টেল চব পৰ্টেলৰে ছিষ্টেমবিলাক বেলেগ বেলেগ হয় এই এইচ আৰ এম এছ যিটো প'ৰ্টেল ইয়াৰো ছিষ্টেমটো বেলেগ বেলেগ আপুনি যেতিয়া কৰি গৈ থাকিব আপোনাৰ ওপৰত এঘাৰটা ষ্টেপৰ দেখা পাব এটা ষ্টেপ কৰিলে নীলা দেখা পালে দুই নম্বৰ ষ্টেপটো কৰিলে নীলাত ৰাইট চিড নীলা ৰাইট চিড পালে এনেকৈ গৈ থাকে যেতিয়া আপুনি তেনেকুৱা ধৰণে কৰি গৈ থাকিব সেই এঘাৰটা ষ্টেপৰ ঠিক তলতে চাব পাৰ্চেণ্টটো বাঢ়ি গৈ আছে

ভেৰিফাই কৰাৰ পিছত আপোনাৰ এটা এপ্ৰুভ বুলি অপশ্যন আহিব মানে এপ্ৰোভ বুলি দেখুৱাই দিব তেতিয়াহে আপোনাৰ কি হ'ব এই যিটো পাৰ্চেণ্ট পাৰ্চেণ্টটো হাণ্ড্ৰেড হ'বগৈ ঠিক সমসাময়িকভাৱে আপোনাৰ কি হ'ব ওপৰৰ যিটো লেফ্ট কৰ্ণাৰত আছিল ডাছবৰ্ড তাৰ তলত প্ৰফাইল তাৰ তলত দেখা পাব ট্ৰেন্সফাৰ এণ্ড পষ্টিং বুলি এটা অপশ্যন আহিব ট্ৰেন্সফাৰ অপশ্যনটো আহিব অৰ্থাৎ ট্ৰেন্সফাৰ অপশ্যনটো যেতিয়া আহিব তেতিয়া আপোনাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব তেতিয়া আপোনাৰ এপ্ৰভ হ'ব গতিকে ভয় কৰিবলগীয়া কথা নাই আপোনালোকে যেতিয়া অনলাইন কৰি এই ৰেজিষ্ট্ৰেশ্যন কৰিছে ঠিকে আছে ৰেজিষ্ট্ৰেশ্যন গোটেইখিনি কমপ্লিট হোৱাৰ পিছত যদি ভুলো হৈছে তাতো আপোনালোকে ভয় কৰিবলগীয়া কোনো কথা নাই আপোনালোকৰ প্ৰফাইলটো দুদিন বা তিনিদিনৰ ভিতৰত আপোনালোকে মেছেজ আহিব বা মেইল আহিব যদি আপোনাৰ কোনো ধৰণৰ অসুবিধা হোৱা নাই এপ্ৰোভ বুলি মেইল আহিব মেছেজ আহিব আৰু যদি আপোনাৰ অসুবিধা হৈছে তেতিয়াহ'লে কিবা ভুল হৈছে আপোনাৰ ৰিজেক্ট বুলি মেইল আহিব বা মেছেজ আহিব গতিকে এপ্ৰুভ হৈ যোৱাৰ পিছত আপোনাৰ অট'মেটিকেলি তাতে কি দেখুৱাব হাণ্ড্ৰেড দেখুৱাব মই মোৰ যিটো প্ৰফাইল প্ৰফাইলটো ইতিমধ্যে মই এই মানে ৰেজিষ্টাৰ কৰিছোঁ বা কামখিনি কৰিছোঁ তাত মই মোৰ প্ৰফাইলটোৰ জৰিয়তে আপোনালোকক এই কথাখিনি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল এইটো হৈছে মোৰ প্ৰফাইল ইফালে দেখা পাইছে টিচাৰ ট্ৰেন্সফাৰ মেনেজমেণ্ট ছিষ্টেম বুলি আছে আৰু ইয়াতে কি আছে নলিনীকান্ত ডেকা বুলি আছে আৰু এই দুটা তলত ইয়াতে চাওক আপোনালোকে প্ৰফাইল কি দেখুৱাইছে হাণ্ড্ৰেড পাৰ্চেণ্ট দেখুওৱা নাই জিৰ' পাৰ্চেণ্ট কমপ্লিট দেখুৱাইছে তলত চাওক হেল্ল' প্ৰফাইল পেণ্ডিং বুলি আছে প্ৰফাইল পেণ্ডিং বুলি আপোনালোকৰ তেতিয়া আহিব যেতিয়া আপোনালোকে গোটেইখিনি কাম কৰাৰ পিছত আপোনালোকে ফাইনেল মানে যিটো এগ্ৰী কৰিব লাগে এগ্ৰী কৰাৰ পিছত যেতিয়া ছাবমিট কৰিব ফিনিছ কৰিব তেতিয়া আপোনাৰ প্ৰফাইল পেইণ্টিং বুলি আহিব প্ৰফাইল পেইণ্টিং বুলি অহাৰ পিছত তলত চাওক যিবিলাক মোবাইল নাম্বাৰ ইমেইল আইডি লোকেশ্যন আধাৰ নাম্বাৰ সকলোবিলাক ব্লেংক আহিছে আৰু ইয়াতে একো অহা নাই এই বস্তুটো তেতিয়ালৈকে নাহে যেতিয়ালৈকে আপোনালোকৰ ওপৰৰ এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট নহ'ব মই এপ্লিট কৰ ইয়াতে কিন্তু চাওক গোটেইখিনি কৰা হৈ গৈছে সেইকাৰণে প্ৰফাইল পেইণ্টিং বুলি কৈছে গোটেইখিনি কৰা হোৱাৰ পিছত যেতিয়া এপ্ৰোভ হ'ব আপোনাৰ এপ্ৰোভ হোৱাৰ লগে লগে ইয়াতে হাণ্ড্ৰেড পাৰ্চেণ্ট দেখুৱাব তলত মোবাইল নম্বৰ ইমেইল আইডি আধাৰ নম্বৰ লোকেশ্যন এই সকলোবিলাক দেখুৱাই দিব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ডেট দেখুৱাই পাব ইউ ডি এস্কুড দেখা পাব স্কুল নেম দেখা পাব ড্ৰেজিগনেশ্যন এই গোটেইখিনি বস্তু বস্তু আপুনি ইয়াতে দেখা পাবৰ কাৰণে সক্ষম হ'ব গতিকে আপোনালোকে এইখিনি অকণমান ৱেইট কৰিব লাগিব ৱেইট কৰাৰ পিছত আপোনালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব গতিকে ইয়াক লৈ যিসকল ছাৰ বাইদেউ ভয় কৰি আছিল ভয় কৰা তেনেকুৱা কোনো কথা নাই আপোনালোকে মাত্ৰ ৱেইট কৰক এতিয়া ছাৰ বাইদেউসকল আপোনালোকে এইখন চাওকচোন এইখন হৈছে ভাস্কৰ বৰুৱা নামৰ এজন ছাৰৰ আই এইচ আৰ এম এছৰ তেখেতৰ প্ৰফাইল ইয়াতে চাওক তেখেতৰ ইয়াতে প্ৰফাইল এপ্ৰোভ বুলি লিখা আছে আৰু প্ৰফাইল এপ্ৰোভ বুলি লিখাৰ লগে লগে ওপৰত হাণ্ড্ৰেড পাৰ্চেণ্ট হৈছে অৰ্থাৎ যেতিয়া আপোনাৰ প্ৰফাইলটো এপ্ৰুভ হ'ব তেতিয়াহে আপোনাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব আৰু এপ্ৰুভ নোহোৱালৈকে আপোনাৰ জিৰ' পাৰ্চেণ্ট দেখুৱাব অৰ্থাৎ গতিকে ইমান ভয় খাবলগীয়া কোনো কথা নাই যেতিয়ালৈকে আপোনাৰ প্ৰফাইল এপ্ৰুভ নহয় তেতিয়ালৈকে জিৰ' পাৰ্চেণ্ট থাকিব তাৰ প্ৰফাইল এপ্ৰুভ হ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব আৰু কিবা কাৰণত যদি প্ৰফাইলটো ৰিজেক্ট হয় তেতিয়া আপোনাৰ ইয়াতে প্ৰফাইল ৰিজেক্টেড বুলি আহিব আৰু আপোনালোকে মেইল আহিব বা মেছেজ আহিব আৰু ক'ত ক'ত শুদ্ধ কৰিব লাগে সেই কথাখিনি ইয়াতে গম পাব যেতিয়া প্ৰফাইল এপ্ৰুভ আহিব তেতিয়া আপোনালোকৰ ইয়াতে বিদ্যালয়খনৰ নাম তাৰপিছত এই ৰেজিষ্ট্ৰেশ্যন ডেটটো ইয়াতে আহিব আৰু ইউডাই স্ক'ডটো ইয়াতে অট'মেটিকেলি আহি যাব গতিকে সদাচাৰতীয়সকল ভিডিঅ'টো ইমানতে সামৰিছোঁ নিশ্চয় আপোনালোকে আপোনালোকৰ মনত উদয় হৈ থকা এটা প্ৰশ্নৰ উত্তৰ পাবৰ কাৰণে সক্ষম হৈছে ধন্যবাদ